everyone, welcome back to my YouTube channel. আজি মই আন এটা নতুন ৰেচিপি ভিডিও লৈ আহিছো। আশা কৰো আপোনালোকে ভাল পাব আৰু যদি ভাল পাই প্লিজ লাইক শ্বেয়াৰ আৰু কমেন্ট কৰিব নাপাহৰিব। আৰু যদি আপোনাৰ মোৰ চেনেলটোলৈ নতুন হয় তেতিয়াহ'লে প্লিজ সাবস্ক্রাইব কৰিব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰিব যাতে মোৰ যি ভিডিওছ আপোনালোকৰ নোটিফিকেশ্যন আহি থাকক। সো উইদাউট ৱেষ্টিং ফাৰদাৰ টু লেটস গেট ষ্টাৰ্টেড। আজি মই সকলোৱে ভাল পোৱা ৰেচিপি এটা লৈ আহিছো। আজিৰ ৰেচিপিটো হৈছে কলডিলৰ সৈতে মুৰ্গী মাংস। আজিৰ ৰেচিপিটোৰ বাবে মই ভীমকলৰ ডিল ব্যৱহাৰ কৰিছো। আৰু এয়া হৈছে আমাক প্ৰয়োজন হোৱা সামগ্ৰীসমূহ। কলডিলটো এনেদৰে গেছ ষ্ট'ভত পুৰি ললোঁ। পুৰি ল'লে এটা স্মকি ফ্লেভাৰ আহে অ'ভাৰঅল ডিছটোত। পুৰোতে কোমল হৈ যোৱাত কাটি লোৱা হ'ল এনেদৰে। আমাক প্ৰয়োজন হ'ব হালধি আৰু জিৰা ধনিয়া গুড়ি 1 টিস্পুন, 2 টেবল স্পুন মিঠা তেল, 400 গ্রাম চিকেন আৰু 2টা মিডিয়াম চাইজৰ আলু কাটি লোৱা, 3টা শুকান জলকীয়া, 1টা লং, 1টা ইলাইচি, 1টা ডালচিনি আৰু 1খিলা তেজপাত, নিমখ সোৱাদ অনুসৰি, জালুকৰ গুড়ি 1 টিস্পুন, আদা নহৰু বটা 1 টিস্পুন আৰু লগতে 3টা মিডিয়াম চাইজৰ পিঁয়াজ কাটি লোৱা। প্ৰথমে মই এটা বোলত চিকেনৰ পিচেছখিনি আৰু আলু কেপিচ এড কৰি দিলোঁ। তাৰপিছত হালধি জিৰা ধনিয়া পাউডাৰ এড কৰি দিলোঁ আৰু কাটি থোৱা পিঁয়াজ আধা দি দিলোঁ আৰু 1 চামুচ মিঠাতেল দি দিলোঁ আৰু ভালদৰে মেৰিনেট কৰি ল'লোঁ আৰু 15 মিনিটছৰ বাবে ৰাখি থ'লোঁ। 15 মিনিটৰ পাছত এখন পেন গৰম কৰি তাত মিঠাতেল 1 চামুচ দি দিলোঁ এতিয়া শুকান জলকীয়া, লং, ইলাচি, তেজপাত আৰু ডালচেনিখিনি দি দিলোঁ আৰু লগে লগে পিঁয়াজখিনিও দি দিলোঁ আৰু মিডিয়াম ফ্লেমত ভালদৰে ভাজি থাকিলোঁ। অলপ ভজা যোৱাতে আদা নহৰু বটাখিনি দি দিলোঁ আৰু লাইট ব্ৰাউন নোহোৱালৈকে ভাজি থাকিলোঁ। এতিয়া সোৱাদ অনুসৰি নিমখ দি দিলোঁ আৰু আগতে মেৰিনেট কৰি ৰখা চিকেনৰ পিচেছখিনি আলুৰ সৈতে দি দিলোঁ আৰু মিডিয়াম ফ্লেমত প্ৰায় 5 মিনিটমান ভাজি থাকিলোঁ। এতিয়া পুৰি লৈ কুটি লোৱা কলডিলটো এতিয়া পেনত দি দিলোঁ আৰু ভালদৰে মিক্স কৰি ল'লোঁ আৰু এনেদৰে 4 মিনিটমান ল' ফ্লেমত ভাজি থাকিলোঁ। এক চামুচ জালুকৰ গুড়ি দি আকৌ 1 মিনিটমান ভাজি থাকিলোঁ। এতিয়া পানী শুকাই যোৱাতে মই 1 কাপ পানী দি দিলোঁ আৰু ফ্লেমটো মিডিয়াম কৰি অলপ ভাজি ঢাকন দি দিলোঁ 3 মিনিটৰ বাবে।
এতিয়া ঢাকন খুলি অলপ লৰাই থাকিলোঁ। এতিয়া আকৌ দুই কাপ পানী এড কৰি দিলোঁ। এতিয়া ফ্লেমটো মিডিয়াম ৰাখি দুই মিনিটৰ বাবে আকৌ ঢাকন লগাই সিজিব দিলোঁ। আলুৰ পিচেছবোৰ অলপ প্ৰেছ কৰি দিলোঁ গ্ৰেভিখিনি অলপ ডাঠ কৰিবলৈ। আৰু অপেন পেনতে সিজিব দিলোঁ ফ্লেমটো মিডিয়ামত ৰাখি। এতিয়া মই নিমখ প্ৰয়োজন হওঁতে অলপ দি দিলোঁ। আৰু গেছৰ ফ্লেমটো মই অফ কৰি দিলোঁ। আমি এই কনসিস্টেন্সিটোৱে ভাল পাওঁ। আপোনালোকে বিচাৰিলে অলপ জুলিয়াও কৰিব পাৰে। মই বনোৱা মেথডটো হয়তো আইতাসকলে বনোৱাৰ দৰে নহ'বও পাৰে। পাৰৰ সৈতে ইয়াৰ জুতি বেছি ভাল লাগে, কিন্তু মই চিকেনৰ সৈতে বনোৱাই শ্বেয়াৰ কৰিলোঁ আপোনালোকৰ লগত। আশা ৰাখিলোঁ ভাল পালে এই ভিডিঅ'টো চাই, আৰু কেতিয়াবা মই বনোৱা মেথডটো ট্ৰাই কৰিবচোন। আজিলৈ ইমানেই আছিল। আশা কৰিছোঁ আপোনালোকে ভাল পালে চাই, আৰু যদি ভাল পালে প্লিজ লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰিব নাপাহৰিব। আৰু যদি আপোনাৰ মোৰ চেনেললৈ নতুন হয় তেতিয়াহ'লে প্লিজ ছাবস্ক্ৰাইব কৰি দিব, কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব যাতে মই যি ভিডিঅ'টো আপোনালোকৰ ন'টিফিকেশ্যন আহি থাকক। তেতিয়াহ'লে আজিলৈ ইমানেই আছে। থেংক ইউ ছ' মাছ ফৰ ৱাচিং।